আপনি হৰিও হাকো খুব এটা ধুনীয়া ৰেচিপি লৈছো গতিকে আপোনালোকে চাবচোন কেনেকৈ এইটো ভাবি খাই থাকোঁ আমি এতিয়া হৰিও হাকো দিম গতিকে মই যেনেকৈ বনাইছোঁ বেলেগ ধৰণে বনাইছোঁ আপোনালোকে বাৰু চাবচোন কেনেকৈ বনাইছোঁ খাবলৈ মই কোমলীয়া সৰিয়হ শাকেইডাল ধুই পখালি ল'লোঁ গতিকে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যদি নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটোলৈ ছাবস্ক্ৰাইব কৰিব খুব বেলেগ তাৰপিছত কেৰাহীখন পাতি এই আলুকেইটা আগে দি ল'ব লগা হ'ল কেলৈ পানীয়ে ধুনীয়া থাকিলে বৰ ফুটে সেইকাৰণে শুকান কেৰাহীখনতে আলুকেইটা পানীটো শুকুৱাই লৈ তাতে তেল দি দিলোঁ পানীটো টোপ খালে একো নাই প্ৰথমতে তেল গৰম কৰি ল'ব পাৰে কিন্তু মই এই আলুকেইটা পানীয়ে ধুনীয়া থাকি এই আলু মাংস বেছি নহয় 400 গ্ৰামমান হ'ব অকণমান হালধি দি দিছোঁ যাতে কালাৰটো ধুনীয়া হয় তাৰপিছত মই অলপমান আলুখিনি ভজাৰ পাছত পিঁয়াজ এটা ডাঙৰ পিঁয়াজ লৈছোঁ তাৰে আধা কেজি দি দিলোঁ প্ৰায় 1.5-2 মিনিট ভজাৰ পাছত অলপ নহৰু জলকীয়া অলপ আদা পেষ্ট আৰু নহৰু পেষ্ট আধা আধা দিছোঁ আধা আধা মই থৈ দিছোঁ নহৰু 10 ফুটামান দিলোঁ এতিয়া ধৰক আদাও অকণমান ঠিক সেই অনুপাতে প্ৰায় 2-3 মিনিটমান সময় ভাজিলোঁ তাৰপিছত মাংসখিনি বাকি দিলোঁ দি পেলাই মিক্স কৰি দিলোঁ ভালদৰে তাৰপৰা মই ইয়াতে হালধি আৰু নিমখ জোখমতে গোটেইখিনি দি দিলোঁ ভালদৰে মিক্স কৰি মই ঢাকনখন মাৰি 5 মিনিটমান সময় থৈ দিলোঁ জুইকুৰা অলপ কম মিডিয়ামত ৰাখিলোঁ ঠিক 5 মিনিটৰ পাছত তাৰপৰা মই ইয়াতে বিলাহী আগতেই দিব লাগে কিন্তু মোৰ নাছিল এতিয়া মই পালোঁ পাই পেলাই পটাপট এটা কাটি দিলোঁ কিন্তু আগতেই দিলে ভাল আৰু তেলতেই তেতিয়া বেছি সোৱাদো হয় কিন্তু মই তাৰপৰা ইয়াতে জলকীয়া গুড়িও দি দিলোঁ অকণমান নিমখো দি দিলোঁ সিজিবৰ কাৰণে বিলাহীখিনি বিলাহীটো দেৰিকৈ পালোঁ কাৰণে দেৰি হ'ল ভালদৰে মিক্স কৰি সিজি যাব এনেকৈ দিয়াও এটা সোৱাদ বেলেগ হয় পিছত দিলোঁ তাৰপিছত মই গৰম মছলা ইয়াতে গোটেইখিনি আছে মছলাটো মই ঘৰতে বনোৱা জিৰা ধনিয়া জালুক লং ইলাচি দালচেনি আটাইখিনি আছে ইয়াতে ভালদৰে মিক্স কৰি জুইকুৰা কমাই 5 মিনিটমান থলোঁ আৰু তাৰপিছত মই সৰিয়হ শাক দিলোঁ সৰিয়হ শাকখিনি ইয়াতে মই দিলোঁ দি পেলাই অলপ বেছিটো ওপৰ হয় তাতে ৰৈ বাকী থকা পিঁয়াজ কাটি লোৱা পিঁয়াজ এফাল থৈছিলোঁ তাৰপৰা আদা নহৰু ইয়াৰ ওপৰতে লং ইলাচি দালচেনিও দি দিব পাৰে যদি আপোনালোকে দিব বিচাৰে মই কিন্তু নিদিওঁ যে কেঁচা জলকীয়াও দিব পাৰে যদি দিব বিচাৰে মই সেয়াকে দি ঢাকন মাৰি অকণমান সময় থৈ দিলোঁ যাতে তললৈ বহি যায় একেবাৰে সৰিয়হ শাক নাইকিয়াই হৈ যায়গৈ মিক্স কৰি দিলোঁ আটাইখিনি মিক্স কৰি দিয়াৰ লগে লগে কাটি নিদিলোঁ সৰিয়হখিনি কাটি যদি দিয়ে তেতিয়া সেই কেৰাহীতে নাইকিয়া হৈ যায় বিচাৰিয়ে পাবলৈ নাপায় এতিয়া সেইকাৰণে কাটি নিদিয়াৰ কাৰণে তেনেকৈয়ে থাকিল এতিয়া ঢাকন মাৰি দিলোঁ ভালকৈ সিজিবৰ কাৰণে প্ৰায় 10-15 মিনিটৰ পাছত জুইকুৰা কমাই ভাজি থাকিলোঁ এয়া হৈ গ'ল সিজালৈকে ভাজিব আৰু যিমান সময় লাগেতো সময় বুলি নহয় যেতিয়ালৈকে মাংস নিসিজে ভালদৰে তেতিয়ালৈকে এইদৰে ঢাকন মাৰি মাৰি ভাজি সিজাই ল'ব তাৰপৰা এইখিনি হৈ গ'ল খুব ধুনীয়া হৈ গ'ল আপোনালোকে যদি জুলীয়া কৰিব বিচাৰে পানী দিব মই জুলীয়া নকৰোঁ এইদৰে খাই মজা লাগে এইদৰে আপোনালোকে খাই চাবচোন এইদৰে তাৰপিছত ক'ব কমেণ্ট দিব বোলে কেনেকুৱা ধুনীয়া লাগে এবাৰ খাই চাব খুব বিৰাট টেষ্টি হয় তাৰমানে ভিডিঅ'টো লাইক ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব